Hello everyone and good evening. এদিন মই আৰু দৰ্শনে পিন্টাৰেষ্টত কিবা এটা মানে ৰুম ডেকৰৰ কিবা তেনেকৈ চাই থাকোঁতে এটা বস্তু পালোঁ মানে ঘৰৰ টেৰেছখন এনেকৈ ডেকৰ কৰিছে এনেকৈ ইমান ধুনীয়া লাগিছে চ' আমাৰো এটা সৰু এটা জেগা আছে আমি দুইটাই মানে প্লেন কৰিলোঁ যে আমিও চোন এনেকৈ কৰিব পাৰোঁ চ' আজি আমি ফেঞ্চিত গৈ কেইটামান লাইট আনিলোঁ আৰু ভাবিছোঁ আমি সেই যিটো আমি এইটো চাইছিলোঁ Exactly to এনেকুৱা নহয় বাট তেনেকুৱা আমি কৰি চাব পাৰোঁ নেকি চ' আজি এটা পাৰ্টি টাইপৰ ভাইটি এজনো আছে সিও আহিব তো পাৰ্টি টাইপ এনেকৈ ডেকৰ কৰি অকণমান খাওঁ কাৰণ গুৱাহাটীত ঠাণ্ডা পৰিব বুলি ভাবি থাকোঁতে ডিচেম্বৰে হ'ল মাত্ৰ সেই বিহুৰ 10-15 দিনহে ঠাণ্ডা পৰিব তাৰপিছতো আৰু গৰম দিনে আহিল চ' ভাবিলোঁ এইকেইদিন অকণমান ঠাণ্ডা পৰোঁতে অলপ এনজয় কৰি লওঁ আৰু তো দৰ্শন আৰ ইউ ৰেডি তুমি মোক কৰি দিব লাগিব সম্পূৰ্ণ সহযোগ থাকিব ৰুমটোত মানে বহুত ৰ'দ পৰে তো ঠাণ্ডাৰ দিনত ঠিকে আছে গৰমৰ দিনত বহুত গৰম হৈ যায় আৰু যিখন ছাট আমি আজি মেকঅভাৰ কৰিম সেইখন ছাট মই এতিয়া দিনৰ ভিউটো আপোনালোকক দেখুৱাই আছোঁ মানে ইয়াতে ছানছেট বহুত ধুনীয়া লাগে এইটো আমাৰ অকণমান পাহাৰ এৰিয়াৰ কাৰণে খুব ধুনীয়া ভিউটো হয় ছানছেটটো আৰু ধুনীয়া হয় এইটো আৰু সেইখন কামাখ্যা পাহাৰ এতিয়া আমি দুইটাই সাফ সাফাই স্টাৰ্ট কৰি দিলোঁ আজি বেছি নহ'ব আমাৰ ৱালখিনিও লেতেৰা হৈছে পিছলৈকে ৱাল দুখন এনেকৈ গোটেইখিনিৰ কালাৰ কৰি আজি যিখিনি আছে এইখিনিতে কৰি চাওঁচোন কেনেকুৱা লাগে ফাৰ্ষ্ট টাইম যিহেতুকে তো ৰাতিহে গম পাম আৰু কেনেকুৱা লাগে ৰেডি হ'ল আন্ধাৰ পুৰা আন্ধাৰ হ'ব লৈছে আৰু এতিয়া আৰু ধুনীয়াকৈ দেখা পোৱা যাব তো ভাগৰ লাগি গ'ল অলপ জিৰাই লৈছোঁ তো অলপমান পিছত মই আপোনালোকক ফাইনেল আমাৰ লুকটো আপোনালোকক দেখুৱাম বোলে আমাক হেৰি খুৱাব ন চিকেন বাৰ্বিকিউ নে তন্দুৰী কি বা খোৱা তুমি চিকেন তন্দুৰী तंदूरी चिकन ने बारबेक्यू तो फाइनली हमार आजर कारणे सेटअप रेडी हो गल जुगल किनवा लइसे ए बढ़िया फाटाफाटी जुगले এতিয়া बारबेक्यू चिकन बनाबो बारबेक्यू ने तंदूरी आई डोंट नो और মই कॉफी ले पहले बनिसु मजा लेते ये हो गया हमारा सेटअप रेडी एकदम मिनिमम আৰু ভালে লাগিছে আৰু এই আমাৰ ঠাণ্ডা দিনৰ প্ৰথম জুই বেলেগ খাবা নেকি কফি ওলাইছে দিয়া নবৰডাম কে দিব আছে যেন এ নজলাবা বেলেগ ক্যান্ডেল লাইট ডিনাৰ আজি ক্যান্ডেল লাইট ডিনাৰ কৰিব লাগিব না না ক্যান্ডেল লাইটটো জুই জ্বলিছে নে ওলান জ্বলি আছে কাম হোৱা নাই কামো জুই জ্বলা নাই এ আমাৰ ৰেডি হৈ গ'ল বাৰবিকিউ চিকেন আৰু লগত আছে চাটনি দুইটাই বহুত মজা লাগিছে খাই পেলাই যুগলে সঁচাকৈ বঢ়িয়াকৈ বনাইছে আৰু সি এইবোৰ মানে বনোৱাত পুৰা এক্সপাৰ্ট আৰু এতিয়া আমি ডিনাৰ কৰিব লৈছোঁ আৰু তাকো ডিনাৰটো একেলগে কৰি যাব দিছোঁ আৰু আজি ভিডিঅ'টো এইখিনিতে খতম আকৌ লগ পাম নেক্সট ব্লগত Bye.